কামৰূপ মহানগৰীত ফটকাৰ ক্ৰয় বিক্ৰয় সম্পূৰ্ণ বন্ধ। কোনো লোকে ফটকা বিক্ৰী অথবা ফুটাব নোৱাৰে। কামৰূপ মহানগৰ জিলা উপায়ুক্ত স্পষ্টভাৱে নিৰ্দেশ দিছে। প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে জাৰি কৰিছে নিৰ্দেশনা আৰু জিলা উপায়ুক্তই জাননী জাৰি কৰাৰ প্ৰয়োজন নাই স্পষ্ট কৰি দিলে উপায়ুক্ত বিশ্বজিৎ পেগুৱে। ইতিমধ্যে যিহেতু আমি জনাই গৈছো যে স্পষ্টভাৱে ক'ব লাগে, কাৰণ এফালে যদি কোৱা হৈছে যে ফটকা ফুটোৱা বা ফটকা ক্ৰয় কৰাত সম্পূৰ্ণৰূপে বন্ধ কৰা হৈছে, নিষেধাজ্ঞা জাৰি কৰিছে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে। আনহাতে বাৰম্বাৰ এটা কথা উল্লেখ হৈ আছিল যে যিহেতু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইট কৰিছিল এইবেলি ফটকা ফুটোৱা হ'ব, গতিকে কোনো নিৰ্দেশনা নাই, তাকে লৈ যথেষ্ট সমস্যাত পৰিছিল ব্যৱসায়ীসকল বা জনতা। কিন্তু এই মুহূৰ্তত যিটো খবৰ যে কামৰূপ মহানগৰীত ফটকাৰ ক্ৰয় বিক্ৰয় সম্পূৰ্ণ বন্ধ কৰা হৈছে, কোনো লোকে ফটকা বিক্ৰী অথবা ফুটাব নোৱাৰিব, কামৰূপ মহানগৰ জিলা উপায়ুক্তই এই কথা স্পষ্ট কৰি দিছে। প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে জাৰি কৰা নিৰ্দেশনাই যথেষ্ট, জিলা উপায়ুক্তই জাননী জাৰি কৰাৰ প্ৰয়োজন নাই স্পষ্ট কৰি দিলে উপায়ুক্ত বিশ্বজিৎ পেগুৱে। আমাৰ মাননীয় নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ যিটো ডাইৰেকশ্যন আছে, সেই ডাইৰেকশ্যনটো আমাৰ পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ পৰা তেওঁলোকে ফটকা বা আতিচবাজিটো নিষিদ্ধ কৰিছে, কিনা বিক্ৰী কৰা বা ব্যৱহাৰ কৰা। গতিকে এতিয়া এই ক্ষেত্ৰত পি চি বিয়ে ভালকৈ ক'ব পাৰিব, মই এই বিষয়ত মই বিশেষ আমি বেলেগ ধৰণে আমি গাইডলাইনছ বা কোনো ধৰণৰ ইনষ্ট্ৰাকশ্যন আমি জানিব মানে নিষিদ্ধ তেনেকুৱা যিটো অৰ্ডাৰ আছে সেইমতে আমি দেখিছোঁ যে ব্যৱহাৰ কৰাটো তেওঁলোকে প্ৰায় নিষিদ্ধ বুলি কোৱা মানে কোৱা হৈছে। আৰু কিছু কিছু জিলাত তেওঁলোকে গ্ৰীণ যিটো গ্ৰীণ ট্ৰেকাৰ্ছৰ কাৰণে তেওঁলোকে এলাউ কৰিছে। কিন্তু গুৱাহাটী মহানগৰীত ছাৰ এনেকুৱা গুডাউনবিলাকত আপোনাৰ এতিয়াও তেওঁলোকে চলাই আছে, এতিয়া এনেকুৱা হ'ব পাৰে তেওঁলোকে যিহেতু অৰ্ডাৰটো দুদিনৰ আগতে আহিছে, তেওঁলোকে যেতিয়া যিহেতু অৰ্ডাৰটো আগতে নাছিলে তেওঁলোকে আগতীয়াকৈ মজুত কৰি ৰাখিছিলে চাগে বিক্ৰী কৰি বুলি, গতিকে সেই তেওঁলোকে গুডাউনত সেইখিনিতো থাকিবই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাবে মুকলি হ'ল ব্যক্তিগত হাতী ছাফাৰী। কোভিড